AIDF আমাৰ কাৰণে বৰ্তমান ফেক্টৰ নহয় এটো এটা বেপাৰীৰ দল তেওঁলোকে খাপ হৈ খুটি বেজ হৈ জাৰে সক কংগ্ৰেছ দলটো যদি জুজিবই পৰা নাই তেতিয়ালে AIDF কক বিজেপিকে কক মুখে মুখে কংগ্ৰেছ কংগ্ৰেছ কিয় কৈ আছে কংগ্ৰেছৰ মই এটা মানে পৰিসংখ্যাটো বুটা বজাই দিছো জুৱা নিৰ্বাচনত বিধানসভা নিৰ্বাচনত কংগ্ৰেছ আৰু বিজেপিৰ যেটো ভোটৰ বিভেদ ব্যৱধান মাত্ৰ 2% গতিকে কংগ্ৰেছ যদি নেখিয়ে কৈছে তেওঁলোকে কংগ্ৰেছ কংগ্ৰেছ কিয় কৰিব কংগ্ৰেছ মুক্ত ভাৰত কৰিব কিয় বিচাৰি আছে তানে কংগ্ৰেছক তেওঁলোকে মুক্ত কৰিব নোৱাৰে এইটো তেওঁলোকৰ ভয় আপোনালোকে বিজেপিৰ লগত যুঁজিব লাগে কিন্তু AIDF-ৰ লগতহে যুঁজি আছে কোনে কৈছে AIDF-ৰ লগত আমি যুঁজি আছোঁ আমি বিজেপিৰ লগত আমি সন্মুখৰ পৰা আমি বিজেপিৰ যিবিলাক জনকল্যাণ বিমুখী কাৰ্য তাত আমি প্ৰত্যাহ্বান সন্মুখত লৈ আমি যুঁজি আছোঁ AIDF আমাৰ কাৰণে বৰ্তমান ফেক্টৰ নহয় এইটো এটা বেপাৰীৰ দল তেওঁলোকে খাপ হৈ খুটি বেজ হৈ জাৰে তেওঁলোকে আমাৰ লগত যিটো মানে পলিটিকেল যিটো ৰামঠগন তেওঁলোকে দিয়াৰ মানে কাৰ্যত লিপ্ত হৈছে ইতিমধ্যে মই আপোনাক কৈছোঁ AIUDFক ৰাইজে প্ৰত্যাখ্যান কৰা আৰম্ভ কৰিছে তেওঁলোকে যে হিমন্ত বিশ্ব শৰ্মাৰ লগত বদৰুদ্দিন আজমলে কেৱল মাত্ৰ সাঁচি আৰু তেওঁ মানে এই আগৰৰ বিজনেছৰ কাৰণেহে ৰাজনীতি অসমত পোখা মেলিছে এইটো কথা জলজত পটপটকৈ ওলাই গৈছে আৰু সেইটো প্ৰমাণ মুখ্যমন্ত্ৰীয়ে নিজে দি দিছে যে যোৱা ৰাজ্যসভাত ভোটটো যে মই ধন্যবাদ অনিচ্ছা স্বত্বেও দিছোঁ যে AIUDFএ আমাক ভোটটো দিছে ইয়ে প্ৰমাণ কৰে AIDF আমাৰ কাৰণে বৰ্তমান ফেক্টৰ নহয় এইটো এটা বেপাৰীৰ দল তেওঁলোকে খাপ হৈ খুটি বেজ হৈ জাৰে সক কংগ্ৰেছ দলটো যদি যুঁজিবই পৰা নাই তেতিয়াহ'লে AIUDFকে কওক বিজেপিকে কওক মুখে মুখে কংগ্ৰেছ কংগ্ৰেছ কিয় কৈ আছে কংগ্ৰেছৰ মই এটা মানে পৰিসংখ্যাটো গোটেই বজাই দিছোঁ যোৱা নিৰ্বাচনত বিধানসভা নিৰ্বাচনত কংগ্ৰেছ আৰু বিজেপিৰ যিটো ভোটৰ বিভেদ ব্যৱধান মাত্ৰ 2% গতিকে কংগ্ৰেছ যদি নেখিয়ে কৈছে তেওঁলোকে কংগ্ৰেছ কংগ্ৰেছ কিয় কৰিব কংগ্ৰেছ মুক্ত ভাৰত কৰিব কিয় বিচাৰি আছে তানে কংগ্ৰেছক তেওঁলোকে মুক্ত কৰিব নোৱাৰে এইটো তেওঁলোকৰ ভয় আপোনালোকে বিজেপিৰ লগত যুঁজিব লাগে কিন্তু AIDF-ৰ লগতহে যুঁজি আছে কোনে কৈছে AIDF-ৰ লগত আমি যুঁজি আছোঁ আমি বিজেপিৰ লগত আমি সন্মুখৰ পৰা আমি বিজেপিৰ যিবিলাক জনকল্যাণ বিমুখী কাৰ্য তাত আমি প্ৰত্যাহ্বান সন্মুখত লৈ আমি যুঁজি আছোঁ AIDF আমাৰ কাৰণে বৰ্তমান ফেক্টৰ নহয় এইটো এটা বেপাৰীৰ দল তেওঁলোকে খাপ হৈ খুটি বেজ হৈ জাৰে তেওঁলোকে আমাৰ লগত যিটো মানে পলিটিকেল যিটো ৰামঠগন তেওঁলোকে দিয়াৰ মানে কাৰ্যত লিপ্ত হৈছে ইতিমধ্যে মই আপোনাক কৈছোঁ AIUDFক ৰাইজে প্ৰত্যাখ্যান কৰা আৰম্ভ কৰিছে তেওঁলোকে যে হিমন্ত বিশ্ব শৰ্মাৰ লগত বদৰুদ্দিন আজমলে কেৱল মাত্ৰ সাঁচি আৰু তেওঁ মানে এই আগৰৰ বিজনেছৰ কাৰণেহে ৰাজনীতি অসমত পোখা মেলিছে এইটো কথা জলজত পটপটকৈ ওলাই গৈছে আৰু সেইটো প্ৰমাণ মুখ্যমন্ত্ৰীয়ে নিজে দি দিছে যে যোৱা ৰাজ্যসভাত ভোটটো যে মই ধন্যবাদ অনিচ্ছা স্বত্বেও দিছোঁ যে AIUDFএ আমাক ভোটটো দিছে ইয়ে প্ৰমাণ কৰে